নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম চৰকাৰৰ অমৃত বৃক্ষ আন্দোলনৰ সম্পৰ্কত। ইতিমধ্যে অমৃত বৃক্ষ আন্দোলন কি, এই অমৃত বৃক্ষ আন্দোলনৰ উদ্দেশ্য কি আৰু কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব সেই সম্পৰ্কত মই কেইবাটাও ভিডিঅ' দিছোঁ। আপোনালোকে মোৰ চেনেলৰ প্লে'লিষ্টত গৈ ভিডিঅ'সমূহ চাব পাৰে। এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সতো লিংক দিম, তাতো গৈ চাব পাৰিব। এতিয়া সেই ভিডিঅ'সমূহতে আপোনালোকে বহুতে কমেণ্ট কৰিছিল। প্ৰথম কমেণ্টটো আছিল যে আপোনালোকে কেনেকৈ জিঅ' টেগ কৰি ফটো পঠিয়াব লাগিব সেই সম্পৰ্কত আপোনালোকে বহুতে প্ৰশ্ন কৰিছিল। তাৰ লগতে পুলিসমূহ আপোনালোকে ক'ৰ পৰা আনিব, কোনে কোনে পইচা পাব, যিহেতু আপোনালোক সকলোৱে গম পাইছে যে আপোনালোকে যদি গছপুলি ৰোপণ কৰে তেতিয়াহ'লে প্ৰথম অৱস্থাত আপোনালোকক 100 টকা পইচা চৰকাৰে দিব আৰু সেইটো আপোনালোকৰ ডাইৰেক্ট বেনিফিট ছিষ্টেমত একাউণ্টত সোমাব আৰু তাৰ পাছত আপোনালোকক 200 টকা দিব 3 বছৰৰ পাছত। এতিয়া সেই গোটেই প্ৰশ্নখিনিৰ উত্তৰ সম্পৰ্কতে আজি ভিডিঅ'টো প্ৰস্তুত কৰিবলৈ লৈছোঁ। যিহেতু অসম চৰকাৰে অমৃত বৃক্ষ এটা অতি গুৰুত্বপূৰ্ণ আন্দোলন ইতিমধ্যে আৰম্ভ কৰিছে আৰু ইয়াত এতিয়ালৈকে 40 লাখৰ ওপৰত ৰেজিষ্ট্ৰেশ্যন হৈ গৈছে। যদি আপুনি এতিয়াও ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেতিয়াহ'লে অতি সোনকালে ৰেজিষ্ট্ৰেশ্যন কৰক, যিহেতু অসমৰ অৰ্থনীতিক বিশেষকৈ কৃষি অৰ্থনীতিক বৃক্ষ অৰ্থনীতি শক্তিশালী কৰাৰ ক্ষেত্ৰত আপুনিও হাত উজান দিব পাৰে। এই গছপুলি ৰোপণে যিহেতু আপোনাৰ পৰিৱেশ সংৰক্ষণ কৰাৰ লগতে আপোনাৰ ৰাজ্যখনৰ অৰ্থনীতি শক্তিশালী কৰি তুলিব, গতিকে আমি অন্য প্ৰকাৰে নহ'লেও এটা গছপুলি ৰুই অসমৰ অৰ্থনীতি শক্তিশালী কৰাত হাত উজান দিব পাৰোঁ। আৰু যদি আপুনি ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো চাব খোজে তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ মোৰ ভিডিঅ'টো চাই আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে। তো আপোনালোকে গম পাইছে চৰকাৰে 1 কোটি গছপুলি ৰোপণৰ বাবে পৰিকল্পনা প্ৰস্তুত কৰিছে। 1 কোটি গছপুলি ৰোপণৰ বাবে যিহেতু চৰকাৰে পৰিকল্পনা প্ৰস্তুত কৰিছে, 17 ছেপ্টেম্বৰত 9টা বজাৰ পৰা 11টা বজাৰ ভিতৰত 1 কোটি গছপুলি ৰোপণ কৰা হ'ব। এইটো এটা আচলতে বিশ্ব অভিলেখো হ'ব পাৰে আৰু ইয়াতে কমাৰ্চিয়েল টি প্লেণ্টিং হ'ব, ছেল্ফ হেল্প গ্ৰুপৰ মেম্বাৰসকলে কৰিব। ইয়াত কমাৰ্চিয়েল ট্ৰি প্লেণ্টিং হ'ব, ছেল্ফ হেল্প গ্ৰুপ মেম্বাৰ্ছ, আশা ৱৰ্কাৰ, ছুপাৰভাইজাৰ, পুলিচ এডুকেশ্যনেল ইনষ্টিটিউশ্যন, অংগনবাদী ৱৰ্কাৰ এটচেট্ৰা। ৰেজিষ্ট্ৰেশ্যনটো আপোনালোকে ৱেব পৰ্টেলত, যিহেতু আপোনালোকে মোবাইলৰ জৰিয়তে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। এতিয়া কমাৰ্চিয়েল ট্ৰি প্লেণ্টিং হ'ব, ছেল্ফ হেল্প গ্ৰুপ মেম্বাৰ্ছ, আশা ৱৰ্কাৰ, ছুপাৰভাইজাৰ, পুলিচ এডুকেশ্যনেল ইনষ্টিটিউশ্যন, অংগনবাদী ৱৰ্কাৰ এটচেট্ৰা। মোবাইলৰ জৰিয়তে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। আপোনালোকে বহুতে জিঅ' টেগ ফটো সম্পৰ্কত সুধিছিল যে আপোনালোকে জিঅ' টেগ ফটো কেনেকৈ পঠিয়াব। যিহেতু জিঅ' টেগ ফটো বুলি ক'লে ই জিঅ'গ্ৰাফিকেল এৰিয়াৰ লগত জড়িত, মানে আমাৰ ভৌগোলিক যিটো এৰিয়া হ'ব সেই এৰিয়াটো কভাৰ কৰি পেলাই ফটোখন থাকে, মানে ফটোখন চোৱাৰ লগে লগে কোনটো অঞ্চলৰ ফটো সেই কথাটো ওলাই থাকে জিঅ' টেগ ফটোত। এতিয়া ইয়াৰ বাবে এটা পৰ্টেল দিয়া হ'ব, সেই পৰ্টেলত আপোনালোকে ফটো পঠিয়াব লাগিব। গতিকে সেইটো নিশ্চয় আপোনালোকক সময়ত দিয়া হ'ব। আৰু সাধাৰণতে কি হয়, গাঁও পঞ্চায়তবিলাকত যিবিলাক GPC থাকে সেই GPC সকলেও এনেকুৱা জিঅ' টেগ ফটোবিলাক পঠিয়ায় নিৰ্দিষ্ট সেই পঞ্চায়ত এলেকাৰ পৰা। এইটো আপলোডিং দ্য ইমেজ অন টু দ্য পৰ্টেলত ইমেজ আপলোডিং কৰিব লাগিব বুলি কৈছে। নিশ্চয় পৰ্টেলটো আপোনালোকে সময়ত পাই যাব। আপোনালোকে বহুতে এটা কথা কৈছিল যে পুলিসমূহ আপোনালোকে ক'ত পাব। আপোনালোকে যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিব তেতিয়াই সেই ৰেজিষ্ট্ৰেশ্যন ফৰ্মখনতে সেই প্ৰশ্নটো থাকিব যে আপুনি পুলি ক'ৰ পৰা কালেক্ট কৰিব। যিকেইটা পইণ্টত পুলি ষ্টক থাকিব সেই কথাটো আপোনালোকৰ ফৰ্মখন ফিল আপ কৰোঁতে উল্লেখ আছে। গতিকে আপুনি তাত যিহেতু টিক মাৰ্ক দিবলগীয়া হৈছে, য'ত আপোনালোকে টিক মাৰ্ক দিছে, অৰ্থাৎ আপুনি যেনিবা ব্লকত দিছে আপোনাৰ ওচৰৰ ব্লকত, তেতিয়া আপুনি সেই ব্লকৰ পৰা পুলিটো কালেক্ট কৰিব লাগিব। ইয়াৰ উপৰিও আপোনালোকে বহুতে প্ৰশ্ন কৰিছিল যে 100 টকা আৰু 200 টকা সেই পইচাটো কোনে কোনে পাব। বিশেষকৈ যিসকল চৰকাৰী চাকৰিয়াল নহয়, মানে যিসকলে চৰকাৰৰ কোনো বিভাগৰ পৰা কোনো ধৰণৰ চেলাৰী লাভ নকৰে, সেইসকলক বেনিফিচাৰী হিচাপে লৈ ইয়াত প্ৰথম অৱস্থাত 100 টকা আৰু 3 বছৰৰ পাছত 200 টকা প্ৰদান কৰা হ'ব। ইয়াৰ উপৰিও আৰু এটা প্ৰশ্ন আপোনালোকে বহুতে কৰিছিল যে কেনেকুৱা ধৰণৰ গছপুলি ৰোপণ কৰা হ'ব। যিহেতু গছপুলিসমূহ ইতিমধ্যে চৰকাৰে ছিলেক্ট কৰি দিছে, অৰ্থাৎ যিসমূহ গছ ৰুলে সেই গছসমূহৰ পৰা ভৱিষ্যতে আপুনি অৰ্থনৈতিকভাৱে শক্তিশালী হ'ব পাৰে তেনেকুৱা ধৰণৰ গছ, যিবিলাকৰ পৰা আপোনালোকে কাঠ তৈয়াৰ কৰিব পাৰিব বা অন্যান্য মেডিচিনেল যিবিলাক গছ হয় তেনেকুৱা ধৰণৰ গছবিলাক ৰোপণ কৰিব লাগিব। ইয়াৰ লগতে আপোনালোকে আৰু বহুতে প্ৰশ্ন কৰিছিল যে গছসমূহ ৰোপণ কৰাৰ পাছত যেতিয়া গছসমূহ মেচিয়ৰ হ'ব, মানে গছসমূহ যেতিয়া ডাঙৰ হ'ব আপোনালোকে বিক্ৰী কৰিব বিচাৰিব, তেতিয়া আপোনালোকে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ লগত যোগাযোগ কৰিব লাগিব নেকি। তেনেধৰণৰ কোনো কথা নাই। গছপুলি আপোনালোকৰ মেচিয়ৰ হোৱাৰ পাছত আপোনালোকে ইচ্ছামতে গছপুলি বিক্ৰী কৰিব পাৰিব।
আৰু গছপুলি বিক্ৰী কৰি যি ধন আহৰণ কৰে সেয়া আপোনালোকে নিজে ব্যৱহাৰ কৰিব পাৰিব। মাত্ৰ চৰকাৰে আপোনালোকক গছপুলিটো ৰোপণ কৰাৰ সময়ত 100 টকা দিব আৰু 3 বছৰৰ পাছত আপোনালোকক 200 টকা প্ৰদান কৰা হ'ব। গতিকে এই ক্ষেত্ৰত গছপুলি ৰোপণে আপোনাকহে শক্তিশালী কৰিব, আপোনাৰ অৰ্থনৈতিক অৱস্থা টনকিয়াল হোৱাত সহায় কৰিব। লগতে ই অসম চৰকাৰৰ যি মহৎ উদ্দেশ্য, অৰ্থাৎ অমৃত বৃক্ষ আন্দোলনৰ জৰিয়তে অসমৰ অৰ্থনীতি লগতে অসমৰ পাৰিপাৰ্শ্বিক অৱস্থা শক্তিশালী কৰাৰ যি উদ্দেশ্য, সেই উদ্দেশ্যও সফল হ'ব। গতিকে আপুনি যদি এতিয়ালৈকে ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেতিয়াহ'লে অতি সোনকালে ৰেজিষ্ট্ৰেশ্যন কৰক আৰু অসম চৰকাৰৰ এই মহৎ যাত্ৰাৰ অংশীদাৰ হওক। আজিলৈ ইমানেই, ধন্যবাদ।